ছাত্র ছাত্রী সকল, আজি আমি আলোচনা কৰিম নৱমান শ্ৰেণীৰ গণিতৰ ষষ্ঠ অধ্যায় ৰেখাৰোকণ নামৰ চেপ্টাৰটোৰ। আৰু এইটো চেপ্টাৰত তোমালোকে অনুশীলনী 6.2 ওলাই লোৱা, প্ৰত্যেকেই নিজৰ নিজৰ কিতাপ আৰু বহী ওলাই লোৱা আৰু অনুশীলনী 6.2 ওলাই লোৱা। তোমালোকে প্ৰত্যেকেই চোৱা অনুশীলনী 6.2 কি আছে। ইয়াতে আছে 6.2 যিটো এক নম্বৰ গণিত, ইয়াতে ইয়াতে কি আছে, এক নম্বৰ গণিতত আছে যে চিত্ৰ 6.28ত এক্স আৰু ৱাইৰ মান উলিয়া আৰু তাৰ পাছত দেখুওৱা যে এ বি সমান্তৰাল চি ডি। তাৰমানে তোমালোকে চোৱা এক নম্বৰ গণিতৰ ছাইডত এটা চিত্ৰ দিয়া আছে, চিত্ৰটো হৈছে 6.28। আৰু এই চিত্ৰ 6.28ৰ পৰা তোমালোকে কি কৰিব লাগে, এক্স আৰু ৱাইৰ মানটো উলিয়াব লাগে আৰু লগতে তোমালোকে দেখুৱাব লাগে এ বি সমান্তৰাল চি ডি। চিত্ৰটো আছে এনেকুৱা, এ বি আৰু চি ডি এই দুডাল ৰেখা আছে। এই দুডাল ৰেখাক এডাল তীৰ্যক এনেকুৱা ছেদ কৰিছে তোমালোকে চোৱা, তাতে এইটো আছে এক্স কোণ আৰু এইটো আছে ৱাই কোণ। তাৰপিছত তোমালোকক চিত্ৰটোত আৰু দিয়া আছে যে এইটো কোণৰ মাপ আছে 50 ডিগ্ৰী আৰু এইটো কোণৰ মাপ দিয়া আছে 130 ডিগ্ৰী। এতিয়া তোমালোকে কি কৰিব লাগে, ইয়াতে দুটা কাম কৰিব লাগে। প্ৰথমে এই এক্স আৰু ৱাইৰ মান উলিয়াব লাগে, তাৰপিছত তোমালোকে দেখুৱাব লাগে এই এ বি আৰু চি ডি ৰেখা দুডাল সমান্তৰাল বুলি দেখুৱাব লাগে। এতিয়া আমি এইটো বস্তু কেনেকৈ দেখাম, তোমালোকে প্ৰথমে আইডিয়াটো লৈ লোৱা। আমি এক্সৰ ৱাইৰ মানটো কেনেকৈ উলিয়াম, প্ৰথমে চোৱা আমি এক্সৰ মানটো কেনেকৈ উলিয়াব পাৰোঁ। তোমালোকে চোৱা এই গোটেইখিনি কোণ, এই গোটেইখিনি কোণ যদি আমি একেলগে লওঁ, এই গোটেইখিনিৰ মাপ কিমান হ'ব, এই গোটেইখিনিৰ মাপ হ'ব 180 ডিগ্ৰী, কাৰণ এই গোটেইখিনি এটা সৰল কোণ হ'ব, সৰল কোণৰ মাপ 180 ডিগ্ৰী হয়। তো যদি গোটেইখিনি মাপ 180 ডিগ্ৰী হয়, তোমালোকক এইখিনি মাপ দিয়া আছে, এইখিনি যদি 50 হয় এইখিনি কিমান হ'ব, মানে 180 ডিগ্ৰীৰ পৰা এই 50টো বাদ দিয়া কিমান থাকিব 130, তাৰমানে এক্সৰ মান ইয়াতে 130 পাই যাবা। তো ৱাইৰ মান, ৱাইৰ মান তোমালোকে চোৱা এই কোণ আৰু এইকণ বিপ্ৰতিভীৰ্ষকণ, সেই বিপ্ৰতিভীৰ্ষকণ দুটা সদায় সমান থাকে, গতিকে যিহেতু এইটো 130 ডিগ্ৰী আছে গতিকে ৱাইৰ মান 130 ডিগ্ৰী হ'ব। এনেকৈ আমি কি পালোঁ, ইয়াতে যিটো এই এক্স কোণ এইখিনি মাপ পালোঁ আমি 130 আৰু ৱাই এইখিনি মাপো পালোঁ 130। তোমালোকে চোৱা এইটো কোণ 130 হ'ল, এইটো 130 হ'ল, তাৰমানে আমি এক্সৰ মানো পালোঁ ৱাই মান পালোঁ, দুয়োটা মান কিমান পালোঁ 130 পালোঁ। গতিকে আমাৰ নেক্সট প্ৰশ্নটোলৈ আহোঁ, নেক্সটত আমাক দেখুৱাব দিছে এ বি আৰু চি ডি সমান্তৰাল বুলি দেখুৱাব দিছে। এ বি আৰু চি ডি সমান্তৰাল কেনেকৈ দেখাম, তোমালোকে চোৱা ইয়াতে এই এক্স কোণ আৰু ৱাই কোণ সমান আৰু এই দুটা কি একান্তৰ অন্তৰ্গণ। আমি জানো যে যদি এডাল তেজকে দুডাল সৰল ৰেখাক ছেদ কৰে আৰু একান্তৰ অন্তৰ্গণ দুটা যদি সমান হয় তেনেহ'লে কি হয়, সেই ৰেখা দুডাল সমান্তৰাল হয়। যিহেতু ইয়াতে এইটো কোণ আৰু এইটো কোণ সমান, এক্স আৰু ৱাই কোণ সমান, দুয়োটা মাপ 130 ডিগ্ৰী, গতিকে এই এ বি আৰু চি ডি ৰেখা দুডাল সমান্তৰাল হ'ব, যিহেতু এক্স আৰু ৱাই দুয়োটা একান্তৰ অন্তঃকোণ। এনেকৈ আমি গণিতটো কৰিম, তোমালোকে লিখিবা কেনেকৈ, লিখাটো এনেকৈ লিখিবা যে ফলাফল এ বি আৰু চি ডি ৰেখা দুডালক ৰেখা দুডালক এইটো তীৰ্যক নাম দিছে ধৰা এইটো এল এইটো এম, ৰেখা দুডালক এল এম তীৰ্যকে তীৰ্যকে এই এ বি আৰু চি ডিক ছেদ কৰিছে, এইটো বিন্দুৰ নাম দিছোঁ, এইটো নাম দিছোঁ পি, এইটো নাম দিছোঁ কিউ। ফলাফল এ বি আৰু চি ডি ৰেখা দুডালক এল এম তীৰ্যকে
আৰু কিউ বিন্দুত ছেদ কৰিছে। দিয়া আছে এ পি এল কণ, এ পি এল কণ সমান সমান 50 ডিগ্রি, আৰু মানে এইটো এ পি এল কণ 50 ডিগ্রি, আৰু এটা দিয়া আছে এইটো এইটো কণ দিয়া আছে, এইটো কণ নাম হৈছে সি কিউ এম, আৰু কণ সি কিউ এম সমান সমান 130 ডিগ্রি। আমি এক্স আৰু ওয়াই নির্ণয় কৰিব লাগে। লগতে দেখুৱাব লাগে যে এ বি সমান্তৰাল সি ডি। আমি কি কৰিব লাগে, এক্স আৰু ওয়াই নিৰ্ণয় কৰিব লাগে, এক্স এইটো ওয়াই নিৰ্ণয় কৰিব লাগে আৰু এ বি আৰু সি ডি সমান্তৰাল বুলি দেখুৱাব লাগে। এতিয়া নেক্সট এইখিনি তোমালোকে লিখি লোৱা, তাৰপিছত ইয়াৰ আমাৰ কাম হৈছে আমি এক্স আৰু ওয়াই নিৰ্ণয় কৰিম আৰু এ বি সমান্তৰাল সি ডি দেখাম। এইখিনি তোমালোকে প্ৰথমে লিখি লোৱা, এতিয়া চিত্ৰৰ পৰা পাওঁ, এইটো চিত্ৰৰ পৰা পাওঁ কি পাওঁ যে এ পি এল কণ প্লাছ এক্স কণ ইকুৱেলটো হৈছে 180 ডিগ্ৰী। সাইডত লিখি দিয়া যিহেতু সরলকণ তাৰমানে এই দুটা কণ যোগ কৰিলে সরলকণ হ'ব, এইটো এ পি এল কণ এই কণ আৰু এইটো এক্সন যোগ কৰিলে সরলকণ হ'ব, সেইকাৰণে এই দুটাৰ মান 180 ডিগ্ৰী। এতিয়া তোমালোকে চোৱা এ পি এল ৰ মান দিয়া আছে, এ পি এল এইখিনি 50 দিয়া আছে, গতিকে এইখিনি জেগাত আমি 50 বহাই দিলোঁ, প্লাছ এক্স লিখিলোঁ, তাৰপিছত 180 আছে ইয়াতে 180 লিখিলোঁ, গতিকে এক্স ইয়াতে ৰাখিলে 50 সিফালে যাব, 180 মাইনাছ 50 টি, গতিকে আমি ইয়াতে এক্স ইকুৱেলটো পাম, ইয়াৰ পৰা 50 বাদ দিলে 130 ডিগ্ৰী, এনেকৈ এক্সৰ মান পাই গ'লোঁ। এক্স মান পালেতো ওয়াই মান লাগে, তোমালোকে লিখা আকৌ আকৌ আমি ইয়াতে কি দেখিবলৈ পাইছো, যিটো ওয়াই কণ আকৌ যিটো ওয়াই কণ ওয়াই কণ সমান সমান আমি দেখি আছো সি কিউ এম কণ, এইটো আৰু এইটো কণ সমান, কিয় সমান, তোমালোকে লিখা বিপ্ৰতীক শিক্ষক কণ, বিপ্ৰতীক শিক্ষকণ, বিপ্ৰতীক শিক্ষকণবিলাক সদায় সমান হয়, গতিকে ওয়াই কিয়াৰটো চি কিউ এম এইটো কণ, এইটো কণৰ মান তোমাক দিয়া আছে 130 ডিগ্ৰী, এনেকৈ আমি ওয়াইৰ মান 130 ডিগ্ৰী পাওঁ। এতিয়া যদি আমি এইটোক 1 নম্বৰ দি থওঁ,
এইটো যদি দুই নম্বর দি থাও তেতিয়া আমি এগারো দুইয়ের পর কি পাম এতেকে ওয়ান এন্ড টু ইমপ্লাইজ এই এক নম্বর আর দুই নম্বর পর তোমালোকে চা এক নম্বর এক্স ইকুয়াল টু ওয়ান থার্টি আর দুই নম্বর ওয়াই ইকুয়াল টু ওয়ান থার্টি গতি এগারো দুইয়ের পর আমি এনেকে লিখব পো যেহেতু দুইটার মান একে গতি এক্স ইকুয়াল টু ওয়াই এক্স আর ওয়াই মান সমান গতি এক্স ইকুয়াল টু ওয়াই পাব আমি যেটা এক নম্বর কাম আছে সেইটো আমার হয়ে গেছে এক্স আর ওয়াই মান উলিয়াব দিয়েছিল সেইটো উলিয়াইছো এতিয়া নেক্সট আমি দেখুৱাব লাগে এ বি আর সি ডি সমান্তরাল এ বি আর সি ডি সমান্তরাল আমি কেনেকে দেখাম এতিয়া আমি পালো যে এক্স আর ওয়াই সমান এইটো কোণ আর এইটো কোণ সমান আর এই দুইটা কোণ কি একান্তর অন্তকোণ আর আমি জানো যে যদি এডাল তীর্যকে দুডাল রেখাক ছেদ করে যদি একান্তর অন্তকোণ সমান হয় তেনহলে সেই রেখা দুডাল কি হব সমান্তরাল হবে যেহেতু ইয়াতে এক্স আর ওয়াই সমান হল গতি এ বি ইকুয়াল টু এ বি আর সি ডি সমান্তরাল হব তোমালোকে নেক্সট এনেকে লিখিবা আমি জানো যে যদি এডাল তীর্যকে দুডাল রেখাক ছেদ করে তেতিয়া যদি একান্ত অন্তকোণ সমান হয় সমান হয় তেন্তে রেখা দুডাল সমান্তরাল হব কিন্তু রেখা দুডাল সমান্তরাল এতেকে এ বি সমান্তরাল সি এটি রেখা এটি রেখা সমান্তরাল যেহেতু যেহেতু এক্স ইকুয়াল টু ওয়াই আর এটি কি একান্ত অন্তর্গত একান্ত একান্ত অন্তর্গত অন্তর বাস এইখিনিতে এইটু মানে এইখিনিতে আমার যেখিনি দেখুৱাব দিছিলে সেইটো দেখুৱালো আমাক দেখুৱাব দিছিলে এক্সাৰৰ আমাক কৈছিলে এক্সাৰ ৱাই মান উলিয়াব লাগে উলিয়াই দিছোঁ আৰু এবি সমান্তৰত চিৰি দেখুৱাব লাগে সেইটো দেখুৱাব গতিকে এইটো গণিত এইখিনিতে হয়